ছিংগাপুৰৰ খনৈ মেঘালয়ৰ বুকুত যাৰ উশাহৰ আৰম্ভণি, পাহাৰৰ কুঁৱলীয়ে দিছিল যাৰ কণ্ঠত সুৰৰ ৰাগিনী। মেঘালয়ৰ সেই সিক্ত মাটিত জন্মিলে এটি তৰা, যিয়ে সুৰেৰে জিনিলে সমগ্ৰ অসমৰ ধৰা। সুৰৰ যাত্ৰা লুইতৰ পাৰত তুমি বাখৰুৱা এক নাম, যুৱ প্ৰজন্মৰ বুকুতে এক বিবাদ সংগ্ৰাম। কণ্ঠত তোমাৰ আছিল হেজাৰ ধুমুহাৰ গান, তুমি আছিলা আমাৰ অনামিকাৰ অভিমান। কেতিয়াবা যদি বিপ্লৱৰ তপ্ত জুই, কেতিয়াবা বিহুৰ কোমলতাই যায় চুই। পথাৰে পথাৰে তুমি সিঁচিলা সুৰৰ বীজ, তুমি আছিলা অসমীয়াৰ বুকৰ আপোন। আমি কৰিছো সেই অন্তিম ক্ষণ। ভাগ্যৰ লিখন আছিল বৰ নিষ্ঠুৰৰ পৰাধীন, নিঘাৰাৰত আৰম্ভ হোৱা কাহিনীৰ শেষটো হ'ল অসীম। ছিংগাপুৰৰ সেই যান্ত্ৰিক চহৰৰ সাগৰৰ বুকুত স্তব্ধ হল নেকি আমাৰ ফেয় শিল্পীৰ হেজাৰ ঘাট। যি সুৰে কপাইছিল দিখৌ ধনশিৰি আৰু কলম, সেই সুৰ আজি হ'ল নেকি চিৰদিনলৈ নিঃসং। শ্বিলঙৰ মেঘৰ পৰা ছিংগাপুৰৰ আকাশলৈ তুমি গ'লাগে এটি মাথো কবিতা হৈ, এক অমৰ চেতনা। মনত ৰাখিব দুনিয়াই, মনত ৰাখিব অসমে। শিল্পী কেতিয়াও মৰিব নোৱাৰে কালৰ নিয়মত, তুমি থাকিবা প্ৰতিটো বিহুৰ ঢোলৰ গুমগুমনিত। তুমি জীয়াই থাকিবা প্ৰতিজন অসমীয়াৰ শুনিত। শ্বিলঙৰ পৰা ছিংগাপুৰলৈ তোমাৰ এই যাত্ৰা, আমাৰ হৃদয়ত যোগ দি গ'ল এক বিষাদৰ মাত্ৰা। জয় জুবিন দা, জয় জুবিন।